বন্ধুসকল ফাইনেলি আমাৰ ভাত পানী হৈ গ'ল দেই এতিয়া ভাত নোকোৱাৰ আগতে আপুং অলপ খাই লম এয়া আমাৰ মাছ আৰু এইটো আমাৰ লাউ পানী আপুং বেয়া পালেও আই লাভ ইউ এয়া হ'ল আপুং আমাৰ শৰীৰৰ কাৰণেও ভাল কৈছে স্বাস্থ্যৰ কাৰণেও পেচাব চেচাব মানে লাল হ'লে পুৰা ক্লিয়াৰ কৰি দিয়ে বেছি নাখাওঁ আৰু আমি কেতিয়াবা খাওঁ বেয়া নাপাব হা বেয়া পালেও আই লাভ ইউ এইটো খাই থাকিব লাগে যিকোনো বস্তুৱে অধিক হ'লেতো স্বাস্থ্যহীন হৈ যায় অমৃতো যদি বেছিকৈ খায় शरीर के लिए ठीक नहीं है बाबा हर चीज है कि नहीं ये हमार भराली माछ मजा লাগিছে ন ও মজা লাগিছে মজা আপোনালোকক কৈছিলো নাই বন্ধু মেসেজ কৰিবি যদি যাব মন যায় যদি খাব মন যায় কন্টাক্ট কৰিবি এই নাম্বার দিয়া আছে ফোন কৰিবি আজি বুছলে গানিছে লগত বুছলে কেনেকুৱা লাগিছে খানাটো ভালে লাগিছে গুড বহুত ধুনীয়া বটা এই মজা দেখিছা নাই এইয়া এইটোৱে হ'ল আপোনাৰ নেচাৰেল হাৱাটো হয় আৰু থাকিব নোৱাৰেও পেনৰ তলত একচুৱেলি ঘৰত থাকিব মন নাই ইমানেই গৰম যেহেতু এচি চেচি নাই অকল ফেনখনে আছে আৰু ফেনখননো কিডাল কৰিব পাৰে ইমান গৰমত এইকাৰণে এফালে গুচি আহিলোঁ আৰু এই বঠাবোৰ খাবলৈ আৰু এইখিনি খাবলৈ অলপ এনজয় কৰিব লাগে লাইফটো কিমান দুখ কষ্টত থাকিম বহুত ভাবিলোঁ আৰু বহুত চিন্তা কৰিলোঁ একো লাভডাল নাই এই খোৱা বোৱাটোৱে মেইন জীৱনৰ মানুহেতো জীয়াই থাকোঁতে সুখ দুখটো থাকিবই আৰু কেতিয়াবা এইবোৰ কৰিব লাগে নট ডেইলি মই কৈ আছোঁ বাৰে বেছি অধিক হ'লে অমৃতো মানে হেৰি স্বাস্থ্যৰ কাৰণে বেয়া জেহেৰ হৈ যায় চ' এইকাৰণে লিমিট আৰু লিমিটৰ ৰাখিবি আমি এগিলাচ দুগিলাচমান খাম বাৰু ইয়াত দুগিলাচমান খাম বাৰু ইয়াত দেই এইটো হ'ল ঢেকীয়া চব্জি চক বৰ মজা লাগিছে সঁচাই মই মিছা কোৱা নাই অকল ভিডিঅ' বনাইছোঁ বুলিহে খাই চাব আপোনালোকেও এয়া ভাত বাঢ়িছে আমাৰ এয়া হ'ল ভাত হৈ গ'ল আমাৰ খাব লৈছোঁ এতিয়া বঠা মাৰি থাকিব আমিও ভাত খাই থাকিম বৰ ধুনীয়া ঠাণ্ডা বতৰটো ঠাণ্ডা নহয় বঠাটো ঠাণ্ডা বঠা মাৰি আছে মানে ইভাগেতো পুৰা টিকা পতা ৰদ দি আছে চ' আমি খাই ল'ম আৰু দেই এয়া ভাত এতিয়া খাম আৰু এয়া হ'ল মাছ খাইছোঁ আৰু মজা লাগিছে এয়া হ'ল মিছা মাছ আৰু কি মাছ আছে এয়া হ'ল এইটো কি মাছ আছিলে ককিলা হ'ব মই ভাতটো খাই ল'ম অ'কে খাই বৈ এতিয়া অলপ জিৰাইছোঁ আমি এই জংঘলৰ ভিতৰতে বৰ ধুনীয়া হাৱা মাৰি আছে বৰ ধুনীয়া বতাহ মাৰি আছে এতিয়া বনৰীয়া হেৰি জীৱ জন্তু আহিবও পাৰে ঠিক নাই তথাপিও আমি অলপ জিৰণি লৈছোঁ নিজৰ ৰিস্ক লৈ মেলি ইমান এটাও ভয় কৰা নাই বাৰু আমি অলপ হুঁচিয়াৰ হৈ থাকিম এয়া দেখিছে আপোনালোকে এইটো হ'ল এতিয়া অলপ জিৰাই ল'ম আমি দেই মই শুই লওঁ অলপ জিৰাম বৰ ভাগৰ লাগিছে জাল মাৰিলোঁ আৰু নাওখন ভাই যাওঁতে ভাগৰ লাগিলে সেয়া এতিয়া অলপ জিৰাই লৈছোঁ
পৰা চাহৰ তলত আছোঁ দেখাই দে আমি একদম গছৰ তলত আছোঁ